কাপোৰে কাপোৰ আমাৰে এটা ক'বই লাগে বোৱাৰী জীৱন ইয়াকে কয় সেই দায়িত্ব যেতিয়া থাকে নহয় এতিয়াহে বোৱাৰী বোৱাৰী হেল্ল' এভৰিওৱান আছালামু আলাইকুম নমস্কাৰ সকলোকে মোৰ নতুন এটা ভিডিঅ' স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে মোৰ পিছে আপোনালোকৰ দুৱা আশীৰ্বাদত ভালেই আৰু এতিয়া হৈছে ঈদৰ দিনাৰ টাইম হৈছে 3:30 বাজি পাৰ হ'ল আৰু মই অলপ দেৰি ৰেষ্ট ল'লোঁ উঠি মেলি 3:30তকৈ মানে কি অলপ মোৰ খেলি মেলি হ'ল 4:00 সেই আপোনালোকে ঘড়ী দেখা পাইছেই ক্লিয়াৰ কৰি ল'ব কিমান কেইটা বাজিছে বাকী এতিয়া মই গধূলি যিহেতু হৈ আহিছে ভাবিলোঁ খিৰিকীকেইখন মাৰি দিওঁ আৰু ভিডিঅ'টো যিহেতু আৰম্ভ কৰিলোঁ কাৰণ মই ঈদৰ যোনটো ব্লগ আপলোড কৰিছিলোঁ ইয়াৰ আগলৈকে যিখিনি শ্বুট কৰিলোঁ গোটেইবোৰ দিলোঁ তো এতিয়া ভিডিঅ'টো আৰম্ভ কৰিলোঁ চাই যাব ভিডিঅ'টো একেবাৰে শেষৰলৈকে আৰু আপোনালোকে বহুতেই এটা কথাই কয় বা ফাৰ্নিচাৰৰ ডিটেইলছত আমাক শ্বেয়াৰ কৰক আমিও সেনেকৈ বনাবলৈ মানে বিচাৰোঁ যে ফটো এখন শ্বেয়াৰ কৰক ইয়াৰ প্ৰাইচ কেনেকুৱা আৰু ফুল ডিটেইলছ শ্বেয়াৰ কৰক বহুতৰ বিয়া আহি আছে বা ক'ৰবালৈ নিজৰ কাৰণে ফাৰ্নিচাৰ বনাবলৈ বিচাৰিছে তো তেওঁলোকৰ কাৰণে আজি মই ভাবিছোঁ থুলমূলকৈ অলপ শ্বেয়াৰ কৰিয়ে দিওঁ বুলি প্ৰথম আৰম্ভণি কৰিছোঁ এয়া ড্ৰেছিংখনৰ ফালৰ পৰা আৰু গোটেই ফুল লুকটো আপোনালোকক এবাৰ দেখুৱাইলোঁ এতিয়া অ'পেন কৰোঁ বলক আৰু ভিতৰত এনেকুৱা ছিষ্টেম দিয়া আছে তো ভিতৰটোত ইমান কালাৰ নকৰিলেও হয় নৰ্মেল এইটো কালাৰে মই থৈছোঁ সেইটো কাৰণে ভিতৰত যিহেতু আছে ন আৰু ওপৰত সেয়া এটা লাইট তো আপোনালোকৰ অনুযায়ী লাইট দিলত দিব পাৰে নিদিব পাৰে আৰু ভিতৰত এনেকুৱা মই ষ্টেপ দিছোঁ যাতে মোৰ এনেকুৱা সৰু সৰু কিছুমান বস্তু ৰাখিবলৈ সুবিধা হয় তাৰ নেক্সট ষ্টেপত হৈছে এয়া এনেকুৱা এখন গ্লাছৰ ড'ৰ আছে যিটো অ'পেন কৰাৰ লগে লগে গ্লাছৰে শ্লেববোৰ দিয়া হৈছে দেই আপোনালোকে চোৱাক ভালকৈ মই দেখুৱাই দিছোঁ আৰু ইয়াতে মোৰ সুবিধা অনুযায়ী মোৰ বস্তুবোৰ থৈ দিছোঁ আৰু ভিতৰৰ এইফালে ওৱান ছাইডত এটা গ্লাছ দিয়া হৈছে যিটো ফিক্স হয় আৰু এই গ্লাছখন এক্সট্ৰাকৈ এৰুৱাব পাৰি বৰ্তমান মই সেইটো নাজানো সেইটো মিস্ত্ৰী এবাৰ কৈ দিছোঁ যদি তোমালোকৰ কিবা অসুবিধা হয় তেন্তে এৰাই ল'ব পাৰিবা কিন্তু আমি নেৰুৱাওঁ আৰু এনেকুৱা এটা ড্ৰয়াৰ আছে যিটো ভিতৰত এয়া কিছুমান মানে যিটো বস্তু এনি টাইম লাগি থাকে আৰু ঠিক ভিতৰতো এনেকুৱা এটা আছে আৰু ইয়াতো মই বেডশ্বীটবোৰ সোমাই থৈছোঁ আৰু এয়া চোৱাক এইকেইটাই মোৰ বেডশ্বীট আছে বেছি নাই আৰু ইয়াত মই কোনো ধৰণৰ গ্লাছ দিয়া নাই কাৰণ প্ৰতিটো বস্তুত গ্লাছ দিলে মানে অলপ যদি মিলাই মিলি থ'বলৈ নোৱাৰোঁ তেন্তে মানে কি হয় বেয়া দেখি তো ঠিক সেনেকুৱাই দিছোঁ আৰু এয়া এটা লাষ্ট ড্ৰয়াৰত আছে মোৰ কিছুমান লাগতিয়াল বস্তু আৰু এয়া ফুল লুকটো আপোনালোকক এবাৰ দেখুৱাই দিলোঁ আৰু একেবাৰে চিম্পল হয় একেবাৰে সাধাৰণ হয় আৰু নেক্সট আছে শ্ব'কেছৰ এবাৰ ফুল লুক এবাৰ দেখুৱাই দিছোঁ তাৰপিছত এয়া মই ভিতৰতো একেবাৰে গ্লাছকেইখন সেইখন আইনা হয় ভিতৰৰকেইখন যিটো আপোনালোকে মোক নিজকে দেখা পাইছে আৰু সেইটো একেবাৰে ফিক্স হয় আৰু ইয়াতেই ভিতৰতে মই গ্লাছৰ শ্লেব দিছোঁ আৰু মাজৰ ডোৰটোহে অ'পেন হয় বাকী দুটা যিটো মানে দেখাইছে গ্লাছকেইখন সেইকেইখন ফিক্স হয় কোনো ধৰণৰ অ'পেন নহয় সেয়া যোনটো অ'পেন হয় সেইটো অ'পেন কৰি ল'লোঁ আৰু যেনেকৈ ধৰণৰ সজাই থৈছোঁ সজোৱাবোৰ মানে এনেই আৰু সেইটো দেখাইছোঁ কিন্তু মেইন আপোনালোকক দেখুৱাইছোঁ শ্ব'কেছটোহে আৰু ভিতৰতো লাইটৰ ছিষ্টেম দিয়া আছে তো সেইটো মই সেইদিনাখন জ্বলাইছিলোঁ আৰু অকণমান জ্বলালে বাৰু আপোনালোকক দেখুৱাই দিম আৰু ইয়াৰ প্ৰাইচবোৰ মই স্ক্ৰীণত দি দিম যদি পাৰোঁ কাৰণ সঠিক মানে মই ক'বলৈ নোৱাৰিম ন আব্বাহঁতে বনোৱা গোটেই হিচাপ পত্ৰ আব্বাহঁতে কৰা তো সেইটো কাৰণে মই ইমান নাজানো মই ফোন কৰি এবাৰ সুধি ল'ম যদিও মোৰ মাজত একবাৰ সুধিছিলোঁ মই পাহৰি থাকিলোঁ তো এয়া গোটেইবোৰ এনেকৈ দিছোঁ ভিতৰত এনেকুৱা 5টা শ্লেব দিয়া আছে একেবাৰে শেষৰটো আপোনালোকে দেখা পাইছে শেষৰটোতো কাঠেই আছে বাৰু আৰু একেবাৰে শেষত এনেকুৱা এটা ড্ৰয়াৰ থোৱা আছে য'ত মোৰ ধৰক পলিথিন হওক কেৰি বেগ হওক আৰু কিছুমান মোৰ ফ্লেক্সি চিয়াচিড আখৰোট মানে এনেকুৱা কিছুমান বস্তু মই ৰাখি দিছোঁ এয়া আৰু ইয়াৰ পাছত আপোনালোকক লৈ যাওঁ ডাইৰেক্ট বেডখনলৈ আৰু এয়া আপোনালোকে দেখা পাইছে কমপ্লিট লুকটো আপোনালোকক দেখুৱাই দিলোঁ আৰু বেডৰ কথা বহুতেই সুধি আছিলে যে বা মোৰ বিয়া আহি আছে আপোনালোকে দেখাব দেখাওক প্লিজ বা দেখাওক নেদেখাওক না ফটো এখন শ্বেয়াৰ কৰি দিয়ক কাৰণ মই যেতিয়া ফটোখন এনেকৈ তোলোঁ ন আপোনালোকে ভালকৈ যদি মই বুজাই নিদিওঁ বুজি নাপাব পাৰে তো সেইটো কাৰণে
ফটোখনো শেয়াৰ কৰিছোঁ এনেকৈ মই বহুতখিনি ব্লগত তেওঁলোকে নাপায়। তো ফুল বেড এবাৰ ভালকৈ দেখুৱাই দিছোঁ আৰু এয়া এই হোৱাইট কালাৰ যিখন দেখিছে সেয়া মাইকা হয় আৰু তলত একেবাৰে ভালদৰে দেখুৱাই যায় যাতে আপোনালোকৰ একো অসুবিধা নহয়। আৰু ওপৰত যেনেকুৱা ডিজাইন দিয়া আছে আৰু মই ইয়াৰ ডিজাইনটো মই অলপ বেলেগ টাইপৰ দিছিলোঁ, কিন্তু সেনেকুৱা যোনটো বিট টাইপৰ থাকে ন আজিকালি যোনটো চলি আছে। আৰু ছাইড টেবুলকেইটা আপোনালোকে চাগে অনুমান কৰিব পাৰে যে ছাইড টেবুলকেইটা বেডৰ লগৰ নহয়, চোফাৰ লগৰ হয়। তো সেইটো কাৰণে বেডৰ লগৰো মানে ছাইড টেবল আছিলে কিন্তু মই সেইটো নিদিয়ালোঁ। তো এতিয়া মানে মই ভাবোঁ কেলৈ নিদিয়ালোঁ, তাত মোৰ ছাইড টেবল হ'লে মোৰ অলপ সুবিধা হ'লে হয়। তো যি কি নহওক এতিয়া মই এইখিনি ইয়াতে মই এনেকৈ কৰি লৈছোঁ। এতিয়া বাজিছে গধূলিৰ 6টা, বজা নাই বাজিব। আৰু এতিয়া মই বহুত দেৰি, বহুত দেৰি নহয় আৰু এঘণ্টামান ৰেষ্ট ল'লোঁ বিশ্বনাথ পৰা। হা টোপনি লাগিবই, কমতি তোমাৰ লগতকৈ বেছি হিট লাগিল। বাপৰে বান্দা ঘৰতে নাথাকে, খাই খাই বনাই লৈছে আৰু ওলাইছেতো, পেট ওলাইছে, পাছত জিম যাব কষ্ট কৰিব। এতিয়া মই ফ্ৰেছ হ'ম, ফ্ৰেছ হৈ নেক্সট ড্ৰেছটো পিন্ধি ভাবিলোঁ, কিন্তু সেই ড্ৰেছযোৰ পিন্ধা নাই কাৰণ ঘৰতে আছোঁ। আৰু মৰ্ণিং টাইমত যিটো ভিৰ হৈছিলে সেইটো ভিৰ মানে পাঁচবাৰ টাইমত অলপ কমি গ'ল। তো ভাবিলোঁ ৰেষ্ট ল'লোঁ, কি হ'ল মই এতিয়া কি কৰোঁ, ৰুমটো বাৰু ঠিক ঠাক কৰিয়ে ল'লোঁ। অলপ মানে মিষ্টাৰে অকল বস্তুবোৰ য'ত ত'ত বস্তু য'ত ত'ত থৈ দিব, এতিয়া এইবোৰ সামৰি মেলি গোটেইখিনি ঠিক ঠাক কৰি ল'লোঁ। এতিয়া মই ফ্ৰেছ হওঁ, মই মানে ধুনীয়া ছোৱালীকেইজনী ফটো এখন মাৰি লওঁ। আৰু এইফালে মই পুৰা ৰেডি হৈ গ'লোঁ, এতিয়া যাওঁ আমাৰ তামুলীৰ ঘৰত, মানে মিষ্টাৰৰ আমাৰ বিয়াত মিষ্টাৰৰ যোনটো তামুলী হৈছিলে তেওঁৰ ঘৰতে যাওঁ। আৰু বিয়াৰ পাছত এতিয়ালৈকে যোৱাই নাই, তো সেইটো কাৰণে যাওঁ। আৰু মই পুৰা ৰেডি হৈ গ'লোঁ, এতিয়া খালি মূৰত দুপাত্তাখন ল'ব আছে আৰু বাকী এয়া। আৰু এয়া মোৰ আন এযোৰ নতুন কাপোৰ যিযোৰ চিলালোঁ, এতিয়া অকণ আৰু ফিটিং কৰিব লাগিব, মানে বেছিয়ে ঢিলা হৈ গ'ল। কাপোৰে কাপোৰ আমাৰে ক'বই লাগে, দেখাই দিয়া ফুল কিতাপ দেখাই দিয়া, তাত আন্ধাৰ দেখাই এনেকৈ দেখাই এইফালে দেখা, অঁ লাইটটো জ্বলি আছে, ঠিক আছে দিয়া মই দেখাই দিওঁ ভালকৈ ধুনীয়াকৈ দেই। নাই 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 এনেকৈ দেখুৱা, ঠিক আছে হৈ গ'ল, এতিয়া মই আৰু বাৰু বাৰু নাকাটিবা। এতিয়া লৈ ল'লো মূৰত কাপোৰ, এতিয়াহে বোৱাৰী বোৱাৰী বোলা, ঘৰত থাকোঁতে ছোৱালী নিচিনা থাকোঁ, মানে ঘৰত থাকিলে ছোৱালী নিচিনা থাকোঁ, ক'ৰবাত গ'লে বোৱাৰী নিচিনা। এতিয়া যাওঁ ব'লক, কিমান ফুৰিলা তুমি, আৰু যাব আছে, আৰু যাব আছে নহয়, এতিয়া বিয়া পাতিলা আৰু সেইবোৰ এৰা, কিমান ফুৰিলা তুমি, আৰু যাব আছে, আৰু যাব আছে নহয়, এতিয়া বিয়া পাতিলা আৰু সেইবোৰ এৰা। আমি গৈ মেলি আহিলো আৰু মিষ্টাৰ মানে বহুত ভাল ফ্ৰেণ্ডৰ একেবাৰে স্কুল মেট হয়, আৰু মিষ্টাৰৰ তামুলীও হৈছিলে, তেওঁলোকৰ ঘৰত গ'লোঁ বিয়াৰ পাছত প্ৰথমবাৰ গ'লোঁ। আৰু ইমান টেষ্টি টেষ্টি আমাক খানা বনাই খোৱালে, তো আৰু মোক বক্সিছো দিছে, ৰ'ব দেখাইছো। আৰু ইমান জোৰ বৰষুণ, বাপৰে বাপ, এয়া মোৰ বক্সিচ মানে ইদি, ইমানেই জোৰ বৰষুণ সেইটো কাৰণে আৰু বেছি দেৰি নৰকি নকৰি আহি গ'লোঁ আৰু। তো সেয়াই আৰু গোটেই দিন ভালে ভালে গ'লে, আৰু এতিয়া পূৰা বৰষুণ, এতিয়া বাৰু এনেকৈ নাইও আৰু। Welcome to the house, man. Eid Mubarak. Eid Mubarak. Eid hai kya gol? Maine mehndi lagwa hai kwane. Eid hai khoy jane, Eid ema thake. Maine main rasam aru. Buari jibon yake koy. Dhe daitto jete thake na hoy, tete akol efele lagwa jae. সেইকাৰণে এতিয়া এইফালে লগাই আছো বৰ্তমান।
আৰু এইফালে এতিয়া মই ৰেডি হলো এইফালে মোৰ নতুন কুৰ্তি আপোনালোকে দেখা পাইছে এনেকুৱা কুৰ্তি মোৰ পিংক কালাৰ আছে তো এতিয়া মই ৰেড এখন সিলভাই ললো এনেকুৱা আৰু মই সিলোৱা হয় দেই এতিয়া আৰু মই চুলি কাটিলো নেখিলে আগৰ চুলিখিনি আৰু অকণ ইমানখিনি পাইছিলে এতিয়া ইমানটো হ'ল তো এতিয়া মই যাওঁ অলপ মানে আমাৰ একেবাৰে ফ্ৰণ্টৰ ঘৰতে আছে আমাৰ ইনভাইট তাতে বেবি হৈছিলে যাৰ ফলত মানে আজি যিবোৰ মানে বেবি হোৱাৰ সৰু সুৰা পাৰ্টি দিয়ে ন তো সেই পাৰ্টি দিছে তো তাতে যায় একেবাৰে আমাৰ ঘৰৰ মুখামুখি তো সেইটো কাৰণে বেছি একো নাই সেনেকৈ চিম্পল হৈ ওলাই গ'লোঁ আৰু কোন নাযায় আমাৰো ময়ে যাম তো এতিয়া অকল চেণ্ডেল পিন্ধিবলৈ বাকী আছে বিছনাৰ অৱস্থা এয়া আৰু বতৰো বেয়া যদিও মানে ঘৰ ওচৰতে যাব পাৰিম আৰু সেই সময়তে আহিলে আলহী তো তাৰ কাৰণে মানে নাস্তা ৰেডি কৰিছোঁ ঈদ যিহেতু হয় আৰু লগতে বিহুৰ বতৰো তো ঈদৰ আৰু বিহুৰ একেলগে চব নাস্তা উলিয়াই দিছোঁ আৰু মই মেহেন্দি লগাইছিলোঁ যে এয়া মোৰ মেহেন্দি কালাৰ তো ভাবিছোঁ আপোনালোকক মোৰ ঈদি মই আপোনালোকক দেখুৱাই দিওঁ বুলি মই আম্মাহঁতক আব্বাহঁতক চালাম দিওঁতে খুৰাহঁতক চালাম দিওঁতে মোক চবেই ঈদি দিছে তো ভাবিলোঁ সেই ঈদিও আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ যিহেতু চব কথাই শ্বেয়াৰ কৰোঁ গোটেইবোৰ দেখুৱাওঁ নহয় জানো আৰু আপোনালোকেও বিচাৰি থাকে যে আস্মিন বা তোমাৰ কিমান ইডি উঠিলে কিমান ইডি উঠিলে তো এতিয়া অপেন কৰোঁ বলক মোৰ গোটেই ইডি ইয়াতে আছে তো আপোনালোকে এইটো কিছুমানে কুৱেশ্যন কৰিব পাৰে যে দেখুৱাইছে বুলি দিছে বুলি সেইটো কথা নহয় তো বহুতে জানিবলৈ ইচ্ছা কৰে যে মই কিমান কি পালোঁ বুলি আৰু ইয়াত একেবাৰে চক সৰু এমাউণ্টৰ পৰা ডাঙৰ এমাউণ্টলৈকে আছে তো সেইটোত বুলি নহয় যে সকলোৱে মোক ডাঙৰ এমাউণ্টে দিব লাগিব ইয়াত আমাৰ আশীৰ্বাদ আছে আমি ইয়াতে সন্তুষ্ট আৰু এটা কথা কৈ দিওঁ আপোনালোকৰ লগত এটা মনৰ কথা শ্বেয়াৰ কৰিছোঁ সৰুৰ পৰা মানে এই বক্সিছৰ কাৰণে মই মানে বহুত হেঁপাহ কৰিছিলোঁ যিটো মানে মই পোৱা নাছিলোঁ তো সেই আশা আল্লাই মোক ইয়াত পূৰা কৰিলে তাৰ কাৰণে আল্লাৰ লাখ লাখ চুকুৰ এইটো বুলি নহয় যে মোক এগাল চবে চবে টকা দিব লাগিব সেইটো কোনো কথা নহয় মোক যদি কোনোবাই 10 টকা এটাও দি দিয়ে তাতে মানে বহুত হেপী বহুত সুখী মানে মই আশা কৰোঁ যে মোকো কোনোবাই বক্সিছ দিয়ক বুলি তো সেনেকৈ মানে আমি নেপালোঁ তো সেয়াই আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ সেই ফূৰ্তিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আল্লাই যে মোৰ সেইটো আশা পূৰা কৰিলে তো সেয়াই আৰু আৰু ইয়াৰ পৰা 1000 এটা কম আছে কাৰণ মই এক্সট্ৰাকৈ উলিয়াই টেকেলিত ভৰাই দিলোঁ তো ভাবিছোঁ এতিয়া ভিডিঅ'টো ইয়াতে শেষ কৰোঁ বুলি আপোনালোকেতো মোৰ ইডি চালেই আৰু তাত মোৰ আম্মাহঁতৰ তাৰপাছত আব্বাৰ আৰু মিষ্টাৰৰ লগতে ওচৰৰ ভিন্তিৰ তো সকলোৱে মোক ওচৰৰ দাদা সকলোৱে মোক ইডি দিছে আৰু ইডি এইটো কথা নহয় যে সকলোৱে মানে মানে ডাঙৰ এমাউণ্ট দিব লাগিব তাত যদি মোক কোনোবাই সৰু এমাউণ্ট এটা দিয়ে 10 টকা এটাও দিয়ে তাতো মই বহুত সুখী কাৰণ মই সৰুৰ পৰা বহুত হেঁপাহ কৰিছিলোঁ তো সেইটো মানে ইয়াত মোৰ পূৰা হৈ গৈছে যোৱা বছৰো মই এনেকৈ পালোঁ তো এতিয়াও এই বস্তু যোৱা বছৰ মই দেখুৱাব পাহৰি থাকিলোঁ কিন্তু তথাপিও আপোনালোকে মোক তথাপিও মানে আপোনালোকে বহুতে মোক সুধিছিলে যে বা কিমান পালা তথাপি মানে ভাল লাগে ন আৰু মানে সৰুৰ পৰা মানে ওচৰৰ ঘৰত মই আমি সেনেকৈ ইমান ফুৰিও নাপালোঁ মিছা কথা নকওঁ আৰু যতো গৈছিলোঁ আনকি মানে নিজৰ মানুহৰ পৰাও হেঁপাহ কৰিছিলোঁ এতিয়া যদি মোক ভিডিঅ' চাই কিজানি খুব ঠিকছে মানে গালি দিব যিটো সঁচা সেইটো কৈছোঁ নিজৰ মানুহৰ পৰাও মানে হেঁপাহ কৰিছিলোঁ যিয়ে মই পোৱা নাছিলোঁ তো সেইটো কাৰণে মানে আমাক চাই মানে মাহঁতো বহুত দুখ কৰে যে নিদিয়ে বুলি কিনে এইটো কথা নহয় যে মোৰ আব্বাৰ যিমানে থাকক সেই বক্সিছটো চবে হেঁপাহ কৰে তো সেইটো কাৰণে মানে পোৱা নাছিলোঁ ন ইয়াত পালোঁ যে মই বহুত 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 সুখী তো ভাবিছোঁ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ যদি ভাল লাগিছে প্লিজ লাইক কৰিব কমেণ্ট কৰিব যিসকল নতুন চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু ইনষ্টাগ্ৰামত যিসকলে এতিয়ালৈকে ফ'ল' কৰে তাত গৈ ফ'ল' কৰি দিব আৰু সোনকালে 50K কৰি দিয়ক মোৰ আৰু আমনি লাগিছে তো আজিলৈ বাই বাই নতুন এটা ভিডিঅ' অকল পাইছোঁ আশা এটা এতিয়া মোৰ ইউটিউবৰ যোনটো মোৰ বেংকৰ খেলি মেলি হৈ আছিলে সেইটোৰ ডাঙৰ মানে মেইন চলিউশ্যনটো পাম নে নাপাম আৰু এদিন আছে সেই তেতিয়া গম পাই যাম তো সেইটোও নিশ্চয় আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যদি মোৰ অসুবিধাটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ তো যদিও মোৰ ভাল হৈ যায় মই শ্বেয়াৰ কৰিম কাৰণ বহুতৰো সেইটো অসুবিধা বহুতৰো হ'ব পাৰে আৰু দুই এজনৰতো হৈছে সেইটো মোক কমেণ্ট কৰিছে বাৰু তো আজিলৈ বাই বাই নতুন এটা ভিডিঅ' অকল পাই আছোঁ।